দিনৰ 1 বজাত হাতীপাৰা চাৰিআলিত দুজন বাইক পিলিয়নৰ বাইক এক্সিডেণ্ট হয়। বাইক এক্সিডেণ্টত বাইকখন চলাইছিল সাইফুল ইসলামে, তেওঁৰ বয়স আছিলে 15 বছৰ আৰু লগত পিলিয়ন হিচাপে আছিলে বুদ্ধুচালী, তাৰ বয়স 23 বছৰ। দুয়োজনকে ততাতৈয়াকৈ গৰিমাৰি সামূহিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল। তেওঁলোকক পৰীক্ষা নিৰীক্ষা কৰি আমি গম পালোঁ যে মূৰত আঘাতপ্ৰাপ্ত হৈছে আৰু দুয়োজনকে প্ৰাথমিক চিকিৎসা প্ৰদান কৰাৰ পিছত উন্নত চিকিৎসাৰ কাৰণে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে।